মই জিয়াই আছো আৰু মই সুস্থ অৱস্থাত আছো। দুদিনমানৰ আগতে এটা পোষ্ট পাইছিলোঁ যোনটো পোষ্টত লিখিছিল যে মোৰ এক্সিডেণ্ট হ'ল, মোৰ গাড়ীখনৰ অৱস্থা একেবাৰে বেয়া, এখন ফটো দিছিল য'ত মই ICU-ত আছোঁ। কিন্তু সেইজন ব্যক্তি বা সেই পোষ্টটো মোৰ নাছিল, সেই ফটোখন মোৰ নাছিল। যোনখন ফটো ব্যৱহাৰ কৰিছিল মোৰ ফেচবুক পেজৰ পৰা লৈ পেলাই মই বুলি গোটেই পোষ্টটো লিখি পেলাই মোক সহায় প্ৰয়োজন হৈছে, মোক পইচাৰ প্ৰয়োজন হৈছে, মোৰ নামত ফাণ্ড ৰেইজ কৰিছিল আৰু তেনেকৈ ৰাইজৰ পৰা তেওঁলোকে ফাণ্ড উঠাইছিল। যিহেতু মই সেই পোষ্টটোৰ কথা কৈ আছোঁ, আপোনালোকে এবাৰ সেই পোষ্টটো পঢ়ি চাওক কেনেধৰণত সেই পোষ্টটো সেই ব্যক্তিজনে লিখিছে। এইটো এটা ফেক একাউণ্ট হয়। মই সেই ছোৱালীজনীৰ মই ফটোটো নেদেখুৱাওঁ, কাৰণ সম্ভৱ সেই ছোৱালীজনীৰ বেলেগ কাৰোবাৰ ফটো হয় আৰু সেই ব্যক্তিজনে বা সেই ব্যক্তিগৰাকীয়ে সেই ফটোখন তেনেকৈ নিজৰ ডিপিত লগাই থৈছে। সেইকাৰণে ফটো নাই দেখুৱা, আপোনালোকে পোষ্টটো পঢ়ক। মই এবাৰ ৰখি দিছোঁ বা আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি পেলাই এবাৰ চাওক, ফটোকেইখন চাওক, পোষ্টটো চাওক যে পোষ্টটোত কি লিখিছে। কিন্তু দেখা পাইছে আপোনালোকৰ আগত মই থিয় হৈ আছোঁ, মই ক'তো দুখ পোৱা নাই, একো হোৱা নাই মোৰ। এনেকৈ আচলতে মোক ছিৰিয়াছ বনাই দিছে বা মোক মাৰি দিবলৈ চেষ্টা কৰিছে। আচৰিত লাগি যায় কেতিয়াবা, সঁচাই কৈছে আচৰিত লাগি যায়। তেতিয়া মই কিছুমান কাম কৰিবলৈ আগবাঢ়িছিলোঁ, মই এটা পজিটিভ মাইণ্ডছেট লৈ পেলাইহে আগবাঢ়িছিলোঁ কাৰোবাৰ কাৰণে কিবা নহয় কিবা এটা কৰিম বুলি। কিন্তু একেখন ছ'চাইটিতে বা একেখন জেগাতে এনেকুৱা কিছুমান মানুহ লগ পাইছোঁ বা এনেকুৱা কিছুমান মানুহৰ বিষয়ে গম পাইছোঁ যোনখিনি সঁচাকৈ ক'ব গ'লে মোক বহুত আঘাত দিছে। মই কেতিয়াও ভবা নাছিলোঁ যে কোনোবাই সামান্য দুটকাৰ কাৰণে মোক মাৰিয়ে দিব বুলি। ভাবি চাওক, কোনোবাই যদি মোক ভাল পায় তেওঁলোকে মোক মৰম দিয়েই, মৰম দি আহিছে, মোক বহুত ছাপৰ্ট কৰি আহিছে। কিন্তু তাৰ মাজতে এনেকুৱা লগ পাইছোঁ যে মোক ভাল পায় বুলি কৈ পেলাই মোৰ নাম ব্যৱহাৰ কৰি পেলাই বেলেগৰ লগত কথা পাতি থাকে, বেলেগৰ পৰা পইচা ল'বলৈ বিচাৰে, বেলেগৰ লগত চিনাকি হয়, বেলেগত কমেণ্ট মাৰেগৈ। কিন্তু এইখিনি কাম মই কেতিয়াও কৰা নাছিলোঁ বা সেই কামখিনিয়ে মোক বহুত আঘাত দিছে। কাৰণ মই যোনটো মাইণ্ডছেট লৈ কামখিনি কৰি গৈ আছোঁ, কাৰোবাক মই বেয়া অৱস্থাত দেখি পেলাই মোৰ নিজৰ অন্তৰখনে ভাল নাপায় বা দুখ কৰে, সেই দুখখিনি তেওঁলোকৰ বুজি পেলাইহে মই কামখিনি কৰিবলৈ আগবাঢ়োঁ। তাতে কিছুমান এনেকুৱা পোষ্ট দেখা পাওঁ যোনখিনি পোষ্টে মোক বহুত আঘাত দিয়ে, বহুত দুখ দিয়ে। এই পোষ্টটো দুদিন তিনিদিনৰ আগত কৰিছিল আৰু সেই পোষ্টটোৰ কৰাৰ পাছতে কালি মোৰ নিজৰ দাদা মানে নিজৰ দাদাৰ এক্সিডেণ্ট হৈছে। ভাবি চাওক, যোনটো পোষ্ট মোক লৈ কৰিছিল যে মোৰ এক্সিডেণ্ট হ'ল বুলি, কালি মোৰ নিজৰ দাদাৰে এক্সিডেণ্ট হৈছে। এয়া মই ক'ব নোৱাৰিছোঁ যে সি পোষ্টটো কৰিলে বুলিহে হ'ল বুলি। কিন্তু কি বুলি ক'ম, কিবা কেতিয়াবা কয় নহয় যে কেনা লগাই দিয়া বুলি, সেনেকুৱা ধৰণৰ এটা কথা বা সেনেকুৱা ধৰণৰ এটা ঘটনা ঘটিল। কিন্তু এয়াই যে ভাগ্য ভাল আছিল, দাদাৰ একো নহ'ল, কিন্তু দাদাৰ গাড়ীখন একেবাৰে ভাঙি ছিঙি শেষ হৈ গ'ল। তেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে এতিয়া। আৰু যদি তেখেতে ভিডিঅ'টো চাই আছে, মই তাৰ নামো গম পাওঁ, ঠিকনাৰ পৰা আদি কৰি সম্পূৰ্ণ ডিটেইলছ গম পাওঁ। লাগিলে সি এতিয়া নিজৰ একাউণ্টৰ নামটো চেঞ্জ কৰি দিয়ক লাগিলে, ডিএক্টিভেট কৰি দিয়ক লাগিলে গোটেই ফেচবুক একাউণ্টটো, বা একেবাৰে ফেচবুকত নেথাকক লাগিলে, কিন্তু গোটেই ডিটেইলছখিনি মই পালোঁ। কিন্তু লগতে এইটো ক'ব বিচাৰিছোঁ যে আপোনালোকে সাৱধান হওক, বহুত পোষ্ট পায় আপোনালোকে, ময়ো বহুত পোষ্ট পাওঁ। নিজৰ লোনটো মাৰিবলৈ মোক 7 লাখ টকা খুজিছে, ভাবি চাওক। কাৰোবাৰ বিজনেছ আৰম্ভ কৰিব লৈছে, সেই বিজনেছৰ কাৰণে মই 50,000 দিবলগীয়া হয়, 1 লাখ দিবলগীয়া হয়, এনেকুৱাকৈ ডিমাণ্ড কৰে। কিছুমানে জোৰ দিয়ে, কিছুমানে ইম'চনেল ব্লেকমেইল কৰে, বহুত মানে বহুতখিনি সহ্য কৰিবলগীয়া হয়। তথাপিও মই এটা পজিটিভ মাইণ্ডছেট লৈ আগবাঢ়ি যাব বিচাৰিছোঁ। কিন্তু এই ঘটনা যোনটো ঘটিল, এই ঘটনাটোৱে বহুত বেছি আঘাত দিলে। সেইকাৰণে মই আজি কথাখিনি অলপ খোলাকৈ কৈছোঁ। মোৰ যদি ইমেইলৰ বক্সটো দেখুৱাওঁ, আপোনালোকে আচৰিত হৈ যাব, কেনেকুৱা কেনেকুৱা ধৰণৰ ৰিকুৱেষ্ট আহে। কাৰোবাৰ পাৰ্চনেল লোন, কাৰোবাৰ গাড়ী EMI দিব নাই পৰা বুলি, কাৰোবাক মোবাইলৰ ৰিচাৰ্জলৈকে কৰি দিব লাগে, কাৰোবাক ট্ৰেইনৰ টিকেটলৈকে কৰি দিব লাগে। সেইখিনি লৈ মই একো বেয়া নাপাওঁ বা মই একো ক'বলগীয়া নাই, মোৰ একো নাই। মই চাওঁ, আঁতৰি যাওঁ, ইগন'ৰ কৰি দিওঁ, বা কাৰোবাক যদি কিবা এটা কৰিব পাৰোঁ মই চেষ্টা কৰোঁ, কিন্তু ফ্ৰডসকলক নহয়। মই কিন্তু আপোনালোকক সাৱধান কৰি দিব বিচাৰিছোঁ যাতে আপোনালোকে সাৱধান থাকে। বহুত পোষ্ট পায় যে কণমানিজনীৰ এইটো হৈছে, এইটো হৈছে, সেইটো হৈছে, আপোনালোকে এই কণমানিজনীৰ কাৰণে কিবা এটা কৰি দিয়ক, কাৰোবাৰ এক্সিডেণ্ট হৈ গ'ল, এইটো হৈ গ'ল বুলি ফাণ্ড ৰেইজ চাবচোন, বহুত ফ্ৰড হয়। কিন্তু তাৰ মাজত যিসকল জেনুইন পোষ্ট কৰে যে তেওঁলোকে সহায় নাপায়। মই কোৱা নাই যে সকলোৱে কৰে বুলি, কিন্তু বহুত মানে 60% বা 70% লোকে
মানে জেনুইনলি পোষ্ট করে যাতে তেওঁলোকে সহায় পায় বলে। কিন্তু এই ফ্রডসকলের কারণে, এই ফ্রডসকলের কারণে সেই যিসকলে সহায় পাব লাগে তেওঁলোকে সহায় নেপায়, বা মোর সেই বিশ্বাসটো উঠি গৈছে। এটা কোনোবাই যদি মোক জেনুইনলি সহায় খোঁজে যে মোক এইটো বস্তু লাগে, এইটো বস্তু লাগে, বা মোক এইটো আপনি পোষ্ট করে দিয়কচোন, বা ফান্ড রেজ করে দিয়কচোন মোৰ কাৰণে বুলি, মোৰ ডাউট হয়, মোক সন্দেহ হয় যে এই মানুহজন বা এই ব্যক্তিজন বা এই পোষ্টটো সঁচা হয় নে নহয়, পইচা দিবলৈ মোৰ নিজৰে গাত লাগে। কৰক, তেওঁলোকে আৰু উন্নতি কৰক, যেনেকৈ উন্নতি কৰিব বিচাৰিছে তেনেকৈয়ে উন্নতি কৰক। কিন্তু এইটো এটা ভুল পথ হয় মই এইটো ক'ব বিচাৰিম, আৰু এই পথটোৱে এটাই ৰাস্তা লাষ্টত গৈ পেলাই দেখে সেইটো হৈছে জেল, সিমানটোৱে কম। কিন্তু মই তেনেকুৱা ধৰণৰ একশ্যন ল'বলৈ নিবিচাৰোঁ, আৰু বা মই তেওঁলোকক একো বেয়া নাপাওঁ, একো তেনেকৈ কি বুলি ক'ম, এই শব্দটো মই বিচাৰি নাই পোৱা। কিন্তু সেয়াই যে তেওঁলোকৰ প্ৰতি মোৰ একো বেয়া ভাৱ নাই, তেওঁলোকক মোৰ একো নিবিচাৰোঁ আচলতে ক'বলৈ গ'লে। কিন্তু যাতে তেওঁলোকে নিজৰ পথটো সলনি কৰি পেলাই, কষ্ট কৰি পেলাই নিজৰ জীৱনত যাতে আগবাঢ়ি যায়, নিজৰ মা দেউতাক যাতে দুখ নিদিয়ে, বা নিজৰ পৰিয়ালো যাতে ভালকৈ চলাই যায় সেইটোৱে মই কামনা কৰিম, আৰু নিজৰ জীৱনত যাতে আগবাঢ়ি যায় সেইটোৱে বিচাৰিম। কিন্তু সেইটোৱে মই নিবিচাৰোঁ যে তেওঁলোকৰ জীৱনটো ধ্বংস হৈ যাওক বুলি, কিন্তু যাতে ভালদৰে পাৰ কৰক। তথাপিও ইমানখিনি আঘাত দিয়াৰ পিছতো মই সেইটোৱে বিচাৰিম, যিকোনো ছ'চিয়েল মিডিয়া পোষ্ট যেতিয়াই আপোনালোকে পায়, কাৰোবাক সহায় বিচাৰি বা কাৰোবাক ফাণ্ড ৰেজ বিচাৰি পেলাই, এই যে ফটো লগাই দিয়ে, স্কেনাৰ লগাই দিয়ে, আপোনালোকে যাতে সাৱধান হয়, সকলোবোৰ ফেক নহয়, ফোন কৰি পেলাই কনফাৰ্ম হৈ লওক, বা প্ৰফাইলটো জেনুইন হয় নে নহয় সেইটো চাওক। কাৰণ বহুত প্ৰফাইল জেনুইন থাকে, ফোনটো ৰিচিভ কৰিব নোৱাৰিলেও কিন্তু সেই প্ৰফাইলটো জেনুইন থাকে, আৰু সেই প্ৰফাইলটোৱে সঁচাকৈ কাৰোবাৰ নহয় কাৰোবাৰ কাৰণে সহায় বিচাৰি পেলাই বা সহায়ৰ হাত আগবঢ়াই পেলাই পোষ্টটো কৰে। সেই জেনুইন পোষ্টবিলাকে যাতে পইচা পায় বা সহায় পায় সেইটোৱে মই বিচাৰিম, আৰু এই ফ্ৰডবিলাকৰ পৰা যাতে আপোনালোকে সাৱধান থাকে। প্ৰফাইলটো খুলিব, চাব কেনেকুৱা ধৰণৰ পোষ্ট কৰিছে, জেনুইন হয় নে নহয়, ফোন নাম্বাৰ যদি আছে কল কৰি পেলাই বা কনফাৰ্ম কৰি পেলাই যাতে আপোনালোকে কাৰোবাক কিবা এটা অনুৰোধ দিয়ে তাকৈ মই কামনা কৰিম। কাৰোবাৰ এগেইনষ্টত গালি দি পেলাই নহয়, মই আপোনালোকক এৱেৰ কৰিব বিচাৰিলোঁ যাতে আপোনালোকে সাৱধান থাকে, আৰু মোৰ লগত যি ঘটি গ'ল সেই কথাখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ বিচাৰিলোঁ। বহুত প্ৰজেক্ট কৰিবলগীয়া আছে এতিয়াও, সেই কামখিনিত মই আগবাঢ়িম, ক'বলগীয়া কথাখিনি মই ক'লোঁ, আৰু শেষত সদায় দৰে সুকীয়া অনুকৰি হওক, স্মাইল কৰি থাকক, পজিটিভ থাকক। মই সময় গগৈ, সাইনিং অফ।